ফ্রেন্ডস মোৰ নাম আতিকুল ইসলাম আৰু আপোনালোকৰ চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মার্ট সার্ভিস ফ্রেন্ডস রিয়েল এস্টেট ইনফরমেশনৰ কাৰণে প্ৰপাৰ্টি ডিলাৰৰ ইনফরমেশনৰ কাৰণে আপোনালোকে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰি লওক ইয়াতে রিয়েল এস্টেটৰ এ টু জেড ইনফরমেশন আপোনালোকে পাই যাব ফ্রেন্ডস ব্লকছৰ আজিৰ ভিডিওটো জিএছ ৰোডত অফিচ পূৰ্বজত এটা খুব ধুনিয়া স্পেস ওলাইছে সেকেন্ড ফ্লোৰত আছে উইথ মার্বল টাইলছ লগোৱা আছে ফ্রেন্ডস ভিডিওটো এইখিনি আছিল আশা কৰোঁ আপোনালোকে চালে আৰু যিসকলে আমাৰ চেনেল নতুন আহিছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিম যাতে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লয় ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব মই তেনেকুৱা ভিডিঅ' ৰেগুলাৰ দিয়াৰ চেষ্টা কৰোঁ আজিলৈকে আহিছোঁ কালি আকৌ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক দেখা হ'ব আজিলৈকে অ'কে বাই বাই